बढ़िया बढ़िया मैम ज्ञानदीप मार रहा है पास কেৱল মজা তেতিয়া হয় বহুত ধুনীয়া হয় পেপাৰ দেখি পেলাই মোৰ বাপৰে বহুত অপচন আহিলে সেইকাৰণে পাইলো হয়নি ও আগৰ পৰা আছে নেকি মেম এখন নাই গম নাই পাবলে তো ভনী বুলি কৈছে না নাই নি ও ও হেয়া দিবা কি স্যার ভাল নে ঠিক আছে ভালই ভালই মজা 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 পাড়ি খোৱা নাই বই কি খোৱা মই এক্সপেক্ট কৰা নাছিল মই যে ফাইনালৰ এখন ভাল হ'ব হয় নেকি মই স্কুলৰ এবাও ভালেই নহল এইটো বস্তুটো তেতে কোৱা মানে বুঝা चिंता আকো কি হাই চেঞ্জ হৈ গৈছে নেকি বাকি কোনে ভাল হ'ব ভালকে পঢ়িবি লেসন পঢ়ি দিবি এডুকেশন সাগে তান হিব বেপার ও হি কানে তো কই আছ নাই মই আপনি অকমান ঠান্ডা হ'ক অপশন কথা ও ও মাই ছিল অপশন ছিল ও আধে মানি নি মম মই এনেকে কথা বলা ভাল লাগে মানে ও মানে নরমালি কো একো না কোনো পড়ো না এটা গুটে গিলে ডটা রাখি মাই হসে একদম খকা কোনে মানে কথা বলা मोबाइल बहि चार पानी चाहू
আৰু এটো কি হৈছে বজাৰ নেকি বজাৰ আজি শনিবাৰ ন শনিবাৰ কিয়নো স্পীডটো কমিছে স্পীডটোৰ লগতে মেইনলি মানে গিয়েৰডাল তই লিমিটটো মিলাই থাকিব লাগিব আৰু এটা ভাল কথা হ'ল গাড়ীখনৰ মানে ইয়াত তই যেতিয়া স্পীডটোৰ তোৰ যিমানটো হ'ব তই সেই স্পীডটোৰ মতে মানে গিয়েৰকেইটা ইয়াত শ্ব' কৰি দিয়ে এতিয়া তই দুই লগাই দে মজা বাইকৰ অৱস্থা পূৰা কাহি লৈ আছে বাইকখন চাফা কৰি ৰাখিব নোৱাৰ মুচি থাকিব লাগে মানে ধুই দিয়া ধুই দিয়া কথা নহয় বাৰু তুমি কেয়াৰ ল'ব লাগে ন নাই তোৰ আছিলে নেকি তই বেলেগৰ ইউজ কৰিছিলি ষ্টাৰ্ট হ'ব নাই হ'ব নাই কয় একেবাৰতে হে হৰি নাম কৃষ্ণ জগন্নাথ প্ৰেমানন্দে অঁ ভাত তুমি নাখালা নেকি ভালে কৰিলা বে মই ৰাতিপুৱা ইমান ধুনীয়াকৈ খাবলৈ পালোঁ আজি দিনটো কি স্পেচিয়েল আছে তেতিয়াহ'লে মই কোৱা নাই নহয় ব্লগটো এতিয়া ষ্টাৰ্ট কৰিছে আজি
দিনটোৰ বিশেষত্বটো হ'ল যে আজি পোষ্ট বাৰ্থডে চেলিব্ৰেচন পোষ্ট বাৰ্থডে চেলিব্ৰেচন আৰু ল'ৰা ছোৱালী আমাৰ বাৰ্থডে নীলম হেপী বাৰ্থডে পোষ্ট বাৰ্থডে পজ থেংক ইউ মেনশ্যন কৰিলে নীলবৰ্ডলৈ 16 ইনষ্টাগ্ৰাম ইনষ্টাগ্ৰাম আৰু সেই কি বনিছে বুলি আমাৰ এটো আমাৰ চিকেন বনাম সেখানে পিয়াজটো আৰু নহৰু চৰ ভাজি লৈ মোগলাই হয় নেকি মোগলাই হা মোগলাই হ'লে আকৌ ডিম দিব লাগিব যিহেতু অনা নাই দিব লাগিব এইটো কিহৰ মানে গ্ৰেভিটো ভাল লাগিছে এইটো আমাৰ পিয়াজ আদা নহৰু হেপী বাৰ্থডে रूम तो बड़ बेलेग मैं आज पालहि रूम তারপর আহি পাই মোর আজি সৌভাগ্য কি জানানে মানে আহি পাইছো আজি দিনটোতে মানে আজি হেৰিটো পৰিব ন মানে আজি দিনটোতে আজি হেৰিটো পৰিব ন নীলমৰ আমি বস্তুটো আগবঢ়াই দিওঁ বস্তুটো আমি বাৰু দেখাব ন হেপি বাৰ্থডে টু ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ মজা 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 এইটা গিফট আইছে না বেছি দিব মেইন মেইন বস্তু কিটাই দিছো গিয়া হৈছে গিফট বঢ়িয়া বঢ়িয়া মুকু খাটোৱে আছিলে এ আমি লাগোডিয়াল বস্তু বিলাকে দি আদি আকো তো ভালো কি মাটার চিকেন মনি জানি মাটার চিকেন নহয় আৰু চিকেন পটল অসমীয়া চিকেন ও রিসেন্টলি আমাৰ বার্থডে হৈ গলে হেপি বার্থডে থ্যাংক ইউ মই থাকিব নোৱাৰিলো বাৰু আৰু ইয়াৰ কি দিনটো কেনেকে জন্ম হলা বুলি তুমি ই কি কৈ যাওঁ না বার্থডে দিন নহয় ই কৈ ডাইলগটো মন আছে ৰে ডাইলগ পিছে আছে মানে 14 ফেব্রুয়ারি তোমার বার্থডে ন এটা কি বলি কোয়া তুমি কোয়া কইলে নি কথা তুমি লোক পাইছলা মারি বলি কইলি এটা বন্ধ হয়ে মারি কইতে মানে রাতে তো বড় হ্যাঁ এপিসোড কি হলো দুটো দুটো হ্যাঁ কি মন চন মারি বহিয়াছে বে বাকি কেটাই গোটে সোসাইটি খন ঘুরে আই সেন্ডেল লিপি থাকে আজি নীলমৰ বাৰ্থডে উপলক্ষে আমি একত্ৰিত হৈছো আৰু এটি সৰু কেকেৰে আমি তেওঁক উপহাৰ জনাইছোঁ কৈ ল'ব দে তেওঁ যাতে জীৱনত সদায় আগুৱাই যায় কেতিয়াও পিছুৱাই নাহে তাৰ কামনাৰে আজি কেকটো কাটিবলৈ অনুৰোধ জনাইছোঁ আমি নাযাওঁ কি যাব দিয়া গোটেইকেইটা গৈ কি কৰিবা বহা আমি ব্লগিং কৰিম ন অফিসত পাতিলে শনিবাৰে খেল পাতিব লাগিব নহ'লে ৱৰ্কিং ইজ নিদিয়ে তলত পইচা দিব লাগিব 3000 টকা এইটো এইটো নিদিয়ে এইটো টাকা দিয়ে খানা পাৰতে খেলিম মই খানা পাৰো কি হে খানা পাৰ কেনে পইচা লাগিব খানা পাৰ এবু ইহাৰ খেলিবলৈ গলে খেল বন্ধ কৰি দিব তাত ইনে প্ৰেক্টিছ কৰিব পাৰিম খেল খেলিব নোৱাৰো তাত তুমি খেল পাতিব নোৱাৰা
এনে প্র্যাকটিস কৰি পৰিম খেল খেলিব নোৱাৰি ৱাহ মানে প্র্যাকটিস কৰি দিব এনে তাহাতি জুনিনে ৰেগুলাৰ খেলি থাকে যে আমাৰ বেলটোলা কৈ আহি কি হ'ব ইদি আমি কৰিম কি ইদি পাটৰ গছি প্ৰগ্ৰাম কি আছে ছুটি দিলে নাই লিভ দিলে দিলে ইদি হলে ইয়া আমি যাওঁ ফাইনাল খেলি হেক নহয় প্র্যাকটিসটো কৰি লওঁ তাৰ পিছত বাকি কি হয় খেল হয় নহয় পাছত দেখা যাব হয় নে পাটৰ গছি যদি খেল আচ্ছা ফালি লৈছো পাউডাৰ কালি কমিটিং মন থাকিব আৰু যদি পাটৰ গছি নহয় কালি হেলকুটি আপুনি এখনি চুছৰি দিছো বে হাতছো এই ভিডিঅ' কোনো খেলু আকৌ ভিডিঅ' দেখো কৰি আছে এখন আকৌ কেনে যাবা তুমি এই অৱস্থা আজি ক্লাস হলে আহিয়ে ডাইরেক্ট খেল নাই আজি খেল আমাৰ পিটি ম্যাচ এ দেখিবলৈ পাইছে কোন কোন আছে খেলো আয়োজন কৰা ফ্রেন্ডশিপ ম্যাচ ফ্রেন্ডশিপ ম্যাচ কত কইবি নি আ জানিব কইম আ কইম ডাওয়ার বাউন্ডারি বে আ দিন পুরা মার জানি পুরা মার এ বড়িয়া বড়িয়া पहले भी देखा है बहुत मारता है ये बहुत तगड़ा लंबा लंबा मारता है बहुत तगड़ा मार रहा है তোমাৰে 40 হ'ব দান হয় নেকি 40 ভাল লাগিলে কি লাগিব নাই নেক্সট টাইম অবে 50 কৰিব পালে আজি ভাল লাগিলে ন কথা নাই 40 দিছা এটো এনাফ হৈ যাব বাৰু তাৰ পিছত হাই কিমান দিয়া তোমাৰ অভাৰ কিমান খেলিছে 6 খেলিছা মজা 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 এল ভি ডব্লিউ গ্যান্ডে বৰিয়া বেয়া মজা বঢ়িয়া জ্ঞানদীপ অল আউট খতম এম এস ডাব্লিউ জিন্দাবাদ এটা কেনে লাগে জ্ঞানদীপ জিটি পিনে সব স্লেং ভর্তি হয়ে আছে হয় নি কেনে লাগিছে খেলে মজা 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 না বহুত ধুনিয়া রাউন্ড জিকিলো এবাৰ আমি সবে খেলিম ইহতে বিএস ডব্লিউ সকলো আহিব কুনারি মরাণ শিবসাগর সবৰ পৰা আহিব হয় সবকে মাতি দিছে কুনারি সকলোকে খেলিম আকো ও খেলিম এঘাৰটা খেলিম ন মরবা কি हार गया ये छोटू हार गया क्यों ज्ञानदेव से चल रहे हैं सेंचुरी मारा है सच 10 साल लगे अरे 79 टारगेट खाबे मारा है हां तो वेरी गुड सी 10 साल ही सही है ना हाँ, सब के चला गया लेकिन मैं लास्ट तक रहा ना कौन सा लास्ट अभी मेरा लास्ट की बढ़िया खेला दे तुम बढ़िया खेला दे तुम अच्छा कने ভাল লাগিছে তুমি বহুত ভাল খেলিছা এ কি কোয়া তোমালোকে ভাল খেলিছা তোমালোকৰ কৃপাত বয়েস ইহতে এনে বিএসডব্লিউ কিটা এনে কৰি আছে এনেও হাৰিব তাতছে আমাক দি দেন খেলটো পাতাতছে পইচা কিটা কেতে বুজকে খাব পাৰিলো এজন এনা হেতুত মজা নাই নহয় কি দুনিয়া শর্ট মাৰিছে বে নীলম বৰিয়া নীলম বৰিয়া দুই ওভার এক রান অনুভৱ পুনি মিটা ওমাই লাভ নাই আৰু
মজা ভাল লাগিল, ভাল খেলিছা ভাল খেলিছা, আগন্তক দিনক আৰু ইয়াতকৈ ভাল খেলিবা বুলি আশা থাকিলে। আহা মিক্স কৰি খেলো, আহা তেতিয়া ভাল লাগিব। লাষ্ট এগেইম খেলো, মিক্স কৰি খেলিম পুৰা। সেইটো কথা নহয়, তোমাৰ হাৰি কেনেকুৱা লাগিছে? বৰ্তমান সময় হ'ল 4:30 বাজিলে, 12 বজাৰ পৰা খেলি আছো ন, 4 ঘণ্টা পুৰা, এতিয়া খোজ কাঢ়িব নোৱাৰা হৈ গলো একেবাৰে। বাকী যি হলেও নহলেও আজি ভাল লাগিলে, আৰু জিকিলো, গোটেইখন জিকিলো হয় নাই। আজি আমাৰ কি হল, শনিবাৰৰ কাৰণে তাৰে তাকে প্ৰেক্টিছ চলি আছে, যদি খেলখনৰ তেতিয়াহ'লে ধুনীয়া খেলা হ'ব। আৰু মই ইমান দিনৰ মূৰত খেলিছোঁ যদিও মানে আজি ধুনীয়া, মানে যিটো সুখটো, যিটো মানে সেই সুখটো পাইছোঁ, কাৰণে ইমান দেৰি খেলি থাকিব পাৰিছোঁ। জ্যোতিষ্মান কলিতা আৰু এফালে আপোনালোকৰ অনাৰ জ্ঞানদীপ গগৈ। আজি ব্লগটো তেতিয়াহলে ইমানখিনি সামৰিছো, ৰুম পাই গলোহি ফাইনেলি। বৰ ধুনীয়া সুখী আজি, বৰ ধুনীয়া সুখী। যেতিয়া ক্ৰিকেটটো খেলি ফৰ্ম যেতিয়া থাকে মানে, নিজে যেতিয়া গম পোৱা যায় যে মই ভাল খেলিছোঁ, ফিলিংছটো বহুত বহুত বেলেগ। আৰু আজি ঠিক তেনেকুৱা হৈ আছে মোৰ এতিয়া, সময় হ'ল 5 বাজিলে। এতিয়া ৰেষ্ট কৰা যাওক, বাকী ব্লগটোত আকৌ শনিবাৰে লগ পাম, শনিবাৰে যিহেতু আমাৰ খেল আছে, তেনেকুৱা ধৰণৰ কথা। আৰু বাকী গান আহি আছে মোৰ, মানে বেছিদিন নাই আৰু, 25-26 ফেব্ৰুৱাৰী লাষ্টলৈ বা মাৰ্চৰ প্ৰথমতে আহি যাব। মই গোটেইকেইটা ব্লগত কৈ আহিছোঁ, চ' সকলোৱে মৰম দিব বুলি আশা থাকিল মোৰ। ধন্যবাদ, লগ পাম নেক্সট ভিডিঅ'ত, কাৰণ গাৰ অৱস্থা, দেহৰ অৱস্থা বহুত কাঢ়ি লৈ আহিছে। মই হাঁহিলেও পেট বিষাইছে বে, জোতাযোৰ খুলি দিছো যে, অঁ গৰু গাটো পেলাব পৰা নাই বিষত।